কুমাৰ বসন্ত অসম ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ মই সকলোকে স্বাগতম জনাইছোঁ। LPUPৰ টেট উত্তীৰ্ণ বহু হাজাৰ কেণ্ডিডেটেই পৰৱৰ্তী এডভাৰটাইজৰ কাৰণে অধীৰ আগ্ৰহেৰে বাট চাই থকাৰ সময়তে এটা হতাশজনক খবৰ আহিছে আৰু সেই খবৰটো মূলতঃ হৈছে খালী পদৰ সংখ্যা। যোৱা 14 ছেপ্টেম্বৰৰ দিনাখন বিধানসভাত দিয়া তথ্য অনুসৰি মাত্ৰ 1929টা পদহে LP আৰু UPত 2022 চনৰ মাৰ্চ মাহলৈকে খালী হৈ আছে। এই তথ্যখিনি টেট উত্তীৰ্ণসকলক যথেষ্ট হতাশ কৰা দেখা গৈছে। এই সম্পৰ্কতে মই ভিডিঅ'টোত দুই এটা কথা ক'ব বিচাৰিছোঁ। আপোনালোকে স্ক্ৰীনত দেখিছে যে উচ্চ প্ৰাথমিক বিদ্যালয়ত খালী পদ আছে 329টা আৰু নিম্ন প্ৰাথমিক বিদ্যালয়ত খালী পদ আছে 1603টা। ইমান কম সংখ্যক পদ থকাৰ কাৰণে এতিয়া কম নম্বৰ থকাসকল যথেষ্ট হতাশ হৈছে। যিহেতু এটা খালী পদ পূৰণ কৰিবৰ কাৰণে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু এই খালী পদৰ সংখ্যাটো যথেষ্ট তাকৰ হৈছে। 1603টা আৰু তাৰ লগত 329টা, এই দুয়োটা যদি যোগ কৰা হয় 1929টা পষ্টহে LPUPত ওলাইছে। তো ইয়াৰ কি কাৰণ হ'ব পাৰে এই বিষয়তে মই ক'ব বিচাৰিছোঁ। সেইটো হৈছে বিদ্যালয় একত্ৰীকৰণ আৰু এই মাৰ্জাৰৰ ফলত বিভিন্ন পদৰ সংখ্যা কমি গৈছে। এই ক্ষেত্ৰত আমি চৰকাৰক অনুৰোধ জনাওঁ যে যিহেতু সৰ্বশিক্ষাৰ ঠিকাভিত্তিক শিক্ষক যথেষ্ট পদ খালী হৈ আছে, সেই খালী পদসমূহত নিযুক্তিৰ ব্যৱস্থা কৰিব লাগে। যিহেতু চৰকাৰী তথ্যমতে বিধানসভাত দিয়া তথ্যমতে 21 মাৰ্চ 2022ৰ ভিতৰত ইমান কম সংখ্যক পষ্টহে আছে। গতিকে এডভাৰটাইজ ওলালেও এই প্ৰায় 1929টা পষ্টৰ কাৰণেহে LPUPত এডভাৰটাইজ ওলাব। গতিকে ইমান কম সংখ্যক পষ্ট হোৱাৰ বাবে প্ৰায়বিলাক যথেষ্ট হতাশ হৈ পৰিছে, বিশেষকৈ অলপ কম নম্বৰ থকাসকল। গতিকে আমি অনুৰোধ জনাওঁ যে সৰ্বশিক্ষাৰ অধীনত যি ঠিকাভিত্তিক পদৰ যথেষ্ট সংখ্যা খালী হৈ আছে, সেই খালী হোৱা পদখিনি নিযুক্তিৰ ব্যৱস্থা কৰিব লাগে। আৰু অসম চৰকাৰে এই যিটো খালী পদ ইয়াতে দেখুৱাইছে, এই খালী পদৰ সংখ্যা যিহেতু বিধানসভাত দেখুৱাইছে, গতিকে এই তথ্যখিনি ভুল বুলিতো ইয়াত কোৱাৰ উপায় নাই। গতিকে চৰকাৰে যিকোনো প্ৰকাৰে টেট উত্তীৰ্ণসকলক নিযুক্তিৰ বাবে উপযুক্ত যাতে ব্যৱস্থা গ্ৰহণ কৰে, তাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। যদিহে খালী পদৰ সংখ্যাটো কম হৈ থাকে, গতিকে নতুন শিক্ষানীতিৰ আধাৰত যিহেতু তলৰ পৰ্যায়ৰ কাৰণে যথেষ্ট ভাষা শিক্ষকৰ প্ৰয়োজন আছে, গতিকে টেট উত্তীৰ্ণসকলক বিভিন্ন স্থানীয় ভাষাত যি শিক্ষক পদত নিযুক্তিৰ ব্যৱস্থা নতুনকৈ কৰিবলগীয়া হৈ আছে, গতিকে পষ্ট ক্ৰিয়েট কৰি এইখিনি সকলোকে নিযুক্তি দিব পৰাকৈ ব্যৱস্থা যাতে গ্ৰহণ কৰে, সেই কথাখিনি আমি ভিডিঅ'টোত জনাইছোঁ আৰু লগতে ইনফৰ্মেশ্যনটো শ্বেয়াৰ কৰিছোঁ। ধন্যবাদ।